वेलकम बैक टू चेनेल। आज এটা আনবক্সিং ভিডিঅ' এটা বনাব লৈছোঁ। আপোনাৰ মিল্টনৰ আহিছে 2.2 লিটাৰ আপোনাৰ ইলেক্ট্ৰিক ৰাইচ কুকাৰ। এইটো মই এমাজনৰ পৰা কিনিছোঁ। এইটো পৰিলে আপোনাৰ এৰাউণ্ড 2399 ৰুপিজ। চ' এইটো হ'ল 1.8 লিটাৰ দি পঠিয়ালে দেখোন। তাৰপিছত একো নাই, আমাৰ দুজন মানুহ আছোঁ, বেছি ইমান ডাঙৰ নালাগে। বাকী এজ ইউ কেন চি এতিয়া বক্স এইটো বস্তুটো এনেকুৱা হয় দেখিবলৈ। অলমষ্ট আপোনালোকে এটা আইডিয়া আহি গৈছে যে এনেকুৱা কি হয়, কি কথা ভিতৰত কি লিখা আছে। বাকী এইফালে চাব পাৰে, আপোনাৰ স্পেচিফিকেশ্যনবোৰ লিখা থাকিব পাৰে আৰু কি আপোনালোকৰ ফিচাৰ্ছ আছে সেইবোৰ চাব পাৰে ইয়াতে। বাকী ধৰি লওক এইটো চাইডে আপোনালোকৰ থাকিব আপোনাৰ লগত কি হয়, এটা যোনটো মানে এলুমিনিয়াম বাউল য'ত আমি ভাতটো বনাওঁ সেইটো এটা আহিব। তাৰপিছতে মেজাৰিং কাপ এটা আহিব, আপোনালোকে চাব পাৰে। বাকী স্পেটুলা আই থিংক ইট ইজ ফাইবাৰৰ থাকিব স্পেটুলাটো। বাকী থাকিব তাত লিড এটা, বাকী এটা ট্ৰাইভেট এটা থাকিব এলুমিনিয়ামৰ। এই ট্ৰাইভেটটো বহুতৰ এটা কনফিউজন হৈ থাকে, এইটো কি কাৰণে কি কথা। সেইটো হ'ল আপোনাৰ যেতিয়া মানে ভাতটো যেতিয়া বাঢ়িব তাৰ তলত মানে মানে এটা আমি যে পাই লওঁ যে কেতিয়াবা সেইবোৰ ধৰি লওক কাৰ্ডবোৰ পাই লওঁ যে এতিয়া মানে টেবুলখন যাতে গৰম হৈ পিনে বেয়া হৈ নাযায়, সেইটো কাৰণে মানে ট্ৰাইভেটটো দিয়া হয়। বহুতে ভাবে কি তাৰ ওপৰতে দি পিনে আলু চালু দিব পাৰে, অভিয়াছলি সেইটোও দিব পাৰে আপোনালোকে, যেনেকৈ আপোনালোকৰ ইচ্ছা। আপুনি ভাতটো ওপৰতে দি দিলে, তাৰপিছত ট্ৰাইভেটখন পাতিলে, তাৰ ওপৰত আপুনি আলু দিলে বা কণী দিলে, সেনেকুৱাকৈ ইউজ কৰিব পাৰে। বাকী ইয়াতো আপোনাৰ ইয়াতে ফিচাৰ্ছ আছে, আপোনালোকৰ কুল থাকিব আৰু ৱাৰ্ম থাকিব। যাচ্ছে এটা কাম কৰোঁ, এখন আনবক্সিং কৰোঁ, তাৰপিছত আপোনালোকক কৈ আছোঁ কি কৰিব লাগে। বাকী আনবক্সিং কৰিব লাগিলে আমি লৈছোঁ অসমীয়া নলোৱা কটাৰী বুলি কয়, এখন ইয়াতে দিব। এণ্ড ট্ৰাই দিছ ওৱান। আৰু আপোনাৰ এইফালে ছাইড ফালেও থাকিব আৰু এইফালেও কাটি দিব পাৰিলে। মই অলপমান ৰাইট হেণ্ডাৰ হয়, চ' লেফ্ট হেণ্ডে আপোনাক কৰিবলগীয়া আছে, উপায় নাই, কি কৰিব চব আপোনালোকৰ কাৰণে কৰিছোঁ এইবোৰ। বাকী ধৰি লওক এইফালে কাটিলোঁ। অ'কে, লেটছ আনবক্স ইট। আপোনালোকে ফাৰ্ষ্ট চাব পাইছে, ফাৰ্ষ্ট ৰিভিউ চাগে। ইয়াত এটা কভাৰ এটা আহিব, পেকিং এটা আহিব, তাৰপিছত আহিব আপোনাৰ কভাৰখন এলুমিনিয়ামৰে নাইচ হয়। মোৰ আগতে পেনাছনিকৰ আছে, কিন্তু আই থিংক ইয়াৰ ডিজাইনবোৰ অলপ ভাল লাগিলে। আৰু যিহেতু অলপমান মিল্টন ইমানো বেয়া কোম্পানী নহয়। বাকী আপোনাৰ স্পেটুলা এখন থাকিব, মই যিহেতু গেছ কৰিব যে ঠিকেই আৰু মানে আপোনাৰ ডটেড থাকিব, ৰেজ ডটেড মানে এম্বছ থাকিব আপোনাৰ স্পেটুলা এখন। কাপটো সৰু হয়, অলপ দীঘল লাগিছিলে। এনিৱে বাকী কাপ এটা থাকিব, ঠিক আছে, মেজাৰিং কাপ আপোনাৰ 1/4 3/4। বাকী আপোনাৰ এইটো হ'ল আপোনাৰ কিমান ML পানী জুখি দিব। তাৰপিছত এইটোৱে আৰু দুটাই মেজাৰিং ইউনিট আছে আই থিংক। বাকী তলফালে এইটোতো একো নাই। 150 ডিগ্ৰী চেলচিয়াছলৈকে আপুনি 105 ডিগ্ৰী চেলচিয়াছলৈকে আপোনাৰ এইটো চাপৰ্টকে তাতকৈ দিলে ডিফৰ্ম হ'ব পাৰে। বাকী নেক্সট থাকিলে আপোনাৰ স্পেটুলা এখন এলুমিনিয়ামৰ, আপোনাৰ যোনটো কৈছিলোঁ এইটো পাৰফৰেটেড থাকে। আপোনাৰ বোথ চাইডে আপোনাৰ সৰু হেণ্ডেল এডাল থাকিব আপোনাৰ দাঙিবলৈ বা আপোনাৰ চৰকাবলৈ। বাকী এইটো হ'ল মেইন মালটো থাকিব আপোনাৰ এলুমিনিয়াম বাউল এটা। তাতে আপোনাৰ বস্তু এটা দেখাব পাৰোঁ, তাতে আপোনাৰ মাৰ্কিংবোৰ কেনেকৈ কি কৰা থাকে। ৰ'ব এক ছেকেণ্ড, মই এইটো উলিয়ালোঁ, তাৰপিছত আপোনাৰ ভিডিঅ' বনাই